हेलो गाइज, गुड इवनिंग, वेलकम बैक टू माय चैनल रूही डेली ब्लॉग। और कि खबर आपनालोकर खबर दिछे ভাল বেয়া মাজতে হব। আৰু আমি দুটাই মাক পুতে খুই গৈছিলোঁ, হিয় এই মাত্ৰ উঠিলে ময়ো উঠিলোঁ। আজি মানে ইমানে ভাগৰ লাগিছে, গোটেই দিনটো পানীৰ কাৰণে ৰখি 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 পানী গাড়ী নাহিলে। তাৰপিছত ভাত জাষ্ট ভাতটো খাই কিনে উঠিলোঁ আৰু মানে পানী, আজি সেই ডাঙৰ টেংকাৰখন নাহিল। আজি সৰু টাটা মোবাইলত 1000 লিটাৰৰ এটা চিনটেক্স আহিছিলে। সেই চিনটেক্সে দি কিনে আমি সবকেইটা মানুহ যিমান আছোঁ, আমাৰ এইটো কলনীৰ PhD মানুহ সবকেইটাকে অলপ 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 চবৰে হৈছে বাৰু। আৰু পানী চানী ভৰাই কিনে এনেকুৱা ভাগৰ লাগিছিলে ন, এনেকুৱা অভ্যাস নাই ন এনেকুৱা পানী এই কৰা। আগতে যেতিয়া মই গুৱাহাটীত আছিলোঁ তেতিয়া পানী কেতিয়া অসুবিধা পোৱা নাছিলোঁ। ইয়াতে মানে ইমানেই অসুবিধা, মানে ইয়াতে হয়ে এনেকুৱা বৰষুণৰ টাইমত, কিয় পাহাৰ এলেকা হয়তো অলপমান বেছিকৈ বৰষুণ চৰষুণ দিলে মানে পাহাৰ চাহাৰ ভাঙিলে মাটি পূৰা পাইপ লাইনৰ লগতে ভাঙি যায়। সেইটো কাৰণে আজি বহুত কষ্ট হ'ল। যিহেতু তাৰ দেউতাকো নাই, মই বাবা মা আৰু পুতু মিলি কিনে সিও বেচাৰে আজি বহুত কষ্ট কৰিছে। সৰু বাল্টিং এটা দি দিছে, তাতে পানীখিনি ভৰি আছে। খোৱা পানীটো বাৰু উপায় নাই ন, খোৱা পানীটোতো বাৰু কেনে যেনে তেনে কিনি কিনে 20 লিটাৰৰ পানী বটল সেনেকৈ কিনি কিনে ষ্টক কৰিছোঁ। ৰ'ব আপোনালোকক দেখাই আছোঁ, এইটো চাওক 20 লিটাৰৰ। কালি পম্পমত যিহেতু দেউতাক আহিছিলে তাক কৈ কিনে 2 বটল সেনেকৈ উঠালোঁ। দেখিছে ন আমাৰ অৱস্থা কি হৈ গৈছে পানী নোহোৱাৰ কাৰণে। আমাৰ বুলি নহয়, ইয়াতে আমাৰ পল কলনী নহাৰ লগে যিমান মানুহ আছে চবৰে চেম প্ৰব্লেম হৈ আছে। যাৰ কুঁৱা বাৰু বা বৰিং আছে সিহঁতৰ টেনশ্যন নাই, কিন্তু যাৰ নাই আৰু সেনেকৈ যোনে ছাপ্লাই পানী দি চলে সিহঁতৰ অকণমান প্ৰব্লেম হৈ গৈছিল। পাইপ লাইন বনাইছিলে কিন্তু আকৌ বোলে শুনা পাই আছোঁ আকৌ বোলে ভাঙিলে, সেইটো কাৰণে প্ৰব্লেম হৈ গ'ল। কিন্তু একো নাই, ৰবিবাৰকলৈকে আহি যাব। পাহাৰ এলেকা হয় ন, এনেকুৱা প্ৰব্লেমটো হ'বই, একো নহয়, এডজাষ্ট কৰিবই লাগিব। কিন্তু যিয়ে নহওক, যদি পম্পমৰ বাপেক থাকিলে অলপমান ভাল থাকিলে হয়। মতা মানুহৰ এনেও বল বেছি ন আমাতকৈতো, মাইকী মানুহ যিহেতু মা বাবাৰো বয়স হৈ গৈছে সিহঁততে ইমান এটা নোৱাৰে। তাকে আৰু তিনিটাই কিবাকৈ আৰু উঠালোঁ। পম্পমে বহুত হেল্প কৰিছে আজি, তাক অকণমানি এটা বাল্টি দিছিলোঁ সেইটোত লৈ আছিলে। কিন্তু ন কি জানেনে, আমাৰ যদি পাইপ লাইন চাইপ লাইন তেনেকৈ নাভাঙে আমাৰ অলপো পানীৰ অসুবিধা নহয়, একদম 24 আৱাৰ্ছ ৱাটাৰ থাকে। আৰু সেইটো দেখা পাইছিলোঁ ওপৰত টিনটো, সেইটো হয় আমাৰ টেংকি, সেইটোত একবাৰ দুবাৰ পানী আহে, সেইটোত পূৰা ফুল হৈ যায়, তেতিয়া আৰু দিনটো চলি থাকে সেনেকৈ আৰু। কিন্তু একো নহয়, মাজে সময়তে অকণমান কষ্ট হ'বই ন। আৰু চাওক আৰু এইটো চাওক কঁঠালৰ গছ, কঁঠাল কি ধুনীয়াকৈ লাগিছে ন। মই তেনেকৈ কঁঠাল নাখাওঁ, মানে মোৰ পেটটো বিষায় কঁঠাল খালে, সেইকাৰণে মই নাখাওঁ। কেঁচা কঁঠালৰ কেতিয়াবা চব্জি অকণমান খাই দিওঁ। তাকে এইবিলাক গছবিলাক চাওক কি ধুনীয়া লাগিছে ন। যদি ভিডিঅ'টো ভাল লাগিছে তেনেহ'লে লাইক আৰু ছাবস্ক্ৰাইব কৰি দিব আৰু বেছি বেছিকৈ শ্বেয়াৰ কৰিব।